হেয়া মোর ধান কেডালমান কাটবে লাগছিল। ও ধান কাটবে লাগবো দাদা, আহক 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 দাদা আহক। গরু আমার ডেট কোন তারিখে খালি আছে চাই দিয়কচোন। চাই আছো রবা বাস, এই এগ্রিমেন্টখন উলিওয়া, এগ্রিমেন্টৰ নিয়মটো বুজাই দিয়ক দাদা, আৰু চহীটো ৰাখি লওক। প্ৰথম লাগিব আমাক যাই পোৱাৰ লগে লগে পিঠা চাহ, তাৰপিছত লাগিব 10:30 বজাত আমাক ৰুটি মাংস, তাৰে পিছত 1 বজাত আমাক কিন্তু পথাৰ মাংস দি ভাত লাগিব, তাৰে পিছত 3 বজাত আমাক লাগিব চিংৰা চাহ, তাৰে পিছত আমাক 5 বজাত লাগিব মাছ ভাত, তাৰে পিছত আৰু সময়ত আমাক কিন্তু গা ধোৱাৰ বাবে গৰম পানীৰ ব্যৱস্থাটো লাগিব। মইতো তোমালোকক চিনি পোৱা নাই। খুড়া আমাক চিনি পোৱা নাই, আমি ধান কাটি আহিছোঁ, কালি যে গৈছিলে আপুনি এগ্ৰিমেণ্ট কৰিবা। চেলফি এটা মাৰি লওঁ, ফেচবুকত দিব লাগিব।